friends, I my videos of Zankook are required back home. Hello, welcome back to my channel. So, I my Zankook are required home. Actually, BTS or Zankook my home tour to size silo, coop tunia home to aro swimming pool to Bodunia, aro Bodunia, aro weeks in a view Bodunia. আৰু মই BTS আমি বহুত ভাল পাওঁ আপোনাকে ভাল পাই নে নাজানো কিন্তু মই বহুত ভাল পাওঁ আৰু অলমান জয় আছে দেই আৰু আপোনাক মই আজি কম BTS ৰ বিষয়ে এটা ব্লগ চাইছিলোঁ মই তাত মানে এজনী বায়ে BTS ক ব্লগ কৰিব গৈছিলে মানে মানে BTS or gun was sabo gusile. So BTS or gun was sabo gusile. That episode. Light pie. That purple color jolly thakaze. And again, again, Mari thakaze. He too. Mari is the badoni. Kini lo sile. Aro tile got he badoni. Yoko does any friend was sile. Ma bohut bhal pelu block to side. আৰু এদিন ভিঅৰ মানে এপাৰ্টমেণ্টটো দেখাইছিলে কিন্তু বাজনী ভিতৰলৈ সোমাব নোৱাৰিলে আৰু কৈছিলে কাশ মানে হিন্দীৰ বাজনী কাশ মেৰা ভি শিকাৰ হতি এনেকৈ এনেকৈ কিবা কিবি কৈছিলে ভিঅ'ৰ কাৰখন দেখাইছিলে মানে ভিএ ভিএ দি থৈছিলে হে বাজনীয়ে সেই তাই ভিঅ'ৰ ভিডিঅ'টোৰ পৰা তাই বাজনীয়ে ব্লগটোত লগাই দিছে চ' মই BTS বহুত ভাল পাওঁ আৰু মই BTS-ৰ পেঞ্চিলো বনাইছোঁ গাইজ আৰু মোৰ ফ্ৰেণ্ডজনীক লাগে মই দিম আজি বনাইছোঁ মানে চ' মই তোমাক দিম দেই চ' তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু মোৰ বাজনী মানে ক্লাছৰ বাজনী মোৰ ক্লাছৰ বা নহয় দেই মানে বেলেগ ক্লাছৰ দেই চৰি বেলেগ ক্লাছৰ বাজনী BTS-ৰ বটল কিনিছিলে চ' আজি মোক দেখাইছিলে ইমান ধুনীয়া আৰু মোৰ ফ্ৰেণ্ডজনীও দেখিছিলে ইমান ধুনীয়া আছিলে ন আৰু এতিয়া চ' আৰধ্যাক মই খুব ভাল পাওঁ আৰু আজি মই তাইক এনেই কৈছিলোঁ কি তোমাৰ ঘৰলৈ আজি মই যাম মোৰ মায়ে কৈছিলে কিন্তু ছুটি টাইমত মই পাপাক ক'লোঁ কি আজি আৰধ্যা ঘৰলৈ যাম দেই তাইৰ লগত তাই আছিলে মোৰ লগত তেতিয়াই ক'লোঁ কিন্তু আজি নালাগে এতিয়া কাইলৈ যাম বুলি ক'লে পাপাই চ' সেইকাৰণে হেৰি হ'ল আৰু মই তোমাৰ ঘৰলৈ পক্কা যাম মোৰ পাপাই লৈ যাম বুলি কৈছে আহি পিনি চ' যাম মই তোমাৰ ঘৰলৈ দেই বহুতে নাজানে কি BTS-ৰ কেইটা মেম্বাৰ আছে BTS-ৰ 7টা মেম্বাৰ আছে অলৰেডি আৰু একচুৱেলি মই ভি আৰু জাংকুকৰ নামহে জানো এইকেইটাৰ নাম মোৰ ভালকৈ মুখস্থ নাইকিয়া চ' মই এটা শ্বৰ্ট চাইছিলোঁ কি মানে ইউটিউবত তাত BTS জাংকুক বুলি এখনৰ বাছ এখনত লিখা আছিলে আৰু BTS বুলি খুব পাগল দেই গাইজ খুব পাগল মানুহ একদম খুব মানে একদম পাগল হৈ যায় চ' ময়ো তেনেকুৱাই BTS-ৰ কাৰণে পাগল আৰু বহুতে নাজানে কি BTS-এ কি কৰেনো ইমান ফেমাছ মানে BTS-এ গান গায় আৰু ডান্স চান্স কৰে আৰু আৰু বহুত ভাল লাগে আৰু 13 অক্টোবৰত কাৰোবাৰ বাৰ্থডে আছে অ'কে কাৰোবাৰ বাৰ্থডে আছে অ'কে 13 অক্টোবৰ দেই 13 অক্টোবৰ অঁ 13 অক্টোবৰত কাৰোবাৰ বাৰ্থডে আছিলে তাৰপিছত 4 ডিচেম্বৰৰো কাৰোবাৰ ভিঅ'ৰ মানে BTS-ৰ মেম্বাৰৰ বাৰ্থডে আছে ভি নহয় দেই ভি বুলি ওলাই গৈছে মানে BTS-ৰ মেম্বাৰৰ December 4th বাৰ্থডে আছে দেই আৰু 13 অক্টোবৰত কাৰ বাৰ্থডে আছিলে নাজানো দেই মই মানে নামকেইটা নাজানো খালি বাৰ্থডে ডেটটোহে গম পাওঁ মই পাপাক উলিয়াই দিছো দে পাপা আমাৰ তোমাৰ কিছুমান কথা সুধিম হা এতিয়া BTS-ৰ কেইটা মেম্বাৰ আছে কৈ দিয়া আৰু জাংকুকৰ সন্তৰটো ভাল লাগে না মোৰ লগত পাপাই চাই থাকে আৰু মানে অলপমান BTS থাকে কোৰিয়াত
এখন বাস পায় ন, তাত যাব লাগে ন, আৰু অনলাইন টিকেটো পায়। আপোনালোকে চেট নহ'ব কি এনেকে টিকেট নাপালো, অনলাইন টিকেট কৰি ল'ব পাৰে আপোনাৰ ফোনত বা কম্পিউটাৰত ন। মই এটা ব্লগত চাইছিলো। বাই বাই কৈছিলো, কিন্তু মই আৰু কেইটামান ভিডিঅ' কৰিলো যে, চ' এতিয়ালে বাই বাই, আৰু বেছি ভিডিঅ' নকৰো। চ' ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰি দিব। বাই বাই। ৰ'বচোন, বাই বাই ক'লোঁ কিন্তু আৰু এটা কথা কৈ দিওঁ। মোৰ স্কুলৰ যোনবিলাক ফ্ৰেণ্ডছ, মানে শ্ৰেয়া বৰঠাকুৰ, তাৰপিছত ত্ৰিষা দাস, আদিকা গগৈ, তাৰপিছত ইনাক্ষী গগৈ, আৰাধ্যা তামলী, আৰু যিমান মোৰ স্কুলৰ ফ্ৰেণ্ডছ আছে, মোৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি দিবা, আৰু তেতিয়া মই তোমালোকক বহুত ভাল পাম। আৰু তোমালোকে মোক এটা প্লিজ কমেণ্ট কৰি দিবা, তেতিয়াহে গম পাম যে তোমালোকে মোৰ চেনেলটো চোৱা, মানে মোৰ ভিডিঅ'টো ভিডিঅ'বিলাক চোৱা, আৰু এইটো ব্লগ প্লিজ মিছ নকৰিবা। তোমালোকে যেনে তেনে টাইম মিলাই হ'লেও চাবা দেই। আৰু এতিয়া শ্ৰেয়া, ইনাক্ষী আৰু ত্ৰিষা আৰু আদ্ৰিকা, প্লিজ চাবা।